খবৰ দিব বিচাৰিছো বাইকত দুজন আৰোহী যাব নোৱাৰিব কঠোৰ হৈছে প্ৰশাসন 10 দিনৰ বাবে কেতপুৰ কঠোৰ নিৰ্দেশনা জাৰি কৰা হৈছে 9 আগষ্টৰ পৰা 18 আগষ্ট পৰ্যন্ত এই জৰুৰী নিৰ্দেশনা বাহাল থাকিব কিন্তু কত এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে সবিকেকে বহুত তাৰ ভিতৰ দৰ্শকসকলে ভাবি লৈ আছে এটা অতি খুবই গুৰুত্বপূৰ্ণ খবৰ এবাৰ গোলাঘাট জিলাত জাৰি কৰা হৈছে 144 ধাৰা জৰুৰী খবৰ 144 ধাৰা জাৰি কৰা হৈছে 9 আগষ্টৰ পৰা 18 আগষ্টলৈকে জাৰি কৰা হৈছে 144 ধাৰা 9ৰ পৰা 18 আগষ্টলৈকে 144 ধাৰা জাৰি কৰা হৈছে এই সময়ছোৱাত মটৰচাইকেলত উঠিব নোৱাৰিব দুজনকৈ যাত্ৰী মটৰচাইকেলত উঠিব নোৱাৰিব কোনো লোকে আইন ভংগ কৰিলে কঠোৰ শাস্তিৰ সন্মুখীন হ'ব যদি আইন ভংগ কৰে তেতিয়াহ'লে কঠোৰ শাস্তিৰ সন্মুখীন হ'ব স্বাধীনতা দিৱস উপলক্ষে জিলা প্ৰশাসনে জাৰি কৰা হৈছে এই কঠোৰ নিৰ্দেশনা প্ৰশাসনে কঠোৰ নিৰ্দেশনা জাৰি কৰিছে অৱশ্যে মহিলা শিশুৰ ক্ষেত্ৰত এই নিয়ম প্ৰযোজ্য নহয় মহিলা অথবা শিশুৰ ক্ষেত্ৰত এই নিয়ম প্ৰযোজ্য নহয় আমি জাননীখন দেখুৱাইছোঁ গোলাঘাট জিলা প্ৰশাসনৰ পৰা জাননীখন জাৰি কৰা হৈছে গোলাঘাট জিলা প্ৰশাসনে জাৰি কৰিছে কেতবোৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা য'ত স্পষ্টভাৱে উল্লেখ কৰা হৈছে যে মটৰচাইকেলত দুজন উঠিব নোৱাৰিব অৰ্থাৎ মটৰচাইকেলৰ পিছৰ ছিটত কোনো যাত্ৰী উঠিব নোৱাৰিব দুজনকৈ পুৰুষে মটৰচাইকেলত যাত্ৰা কৰিব নোৱাৰিব ফিলিয়ম ৰাইডিং উইল নট বি এলাউড ফৰ মেলছ বুলি ইয়াত স্পষ্টভাৱে উল্লেখ কৰা হৈছে আৰু ইয়াৰ ক্ষেত্ৰত কেৱল 60 বছৰ উৰ্ধৰ লোকক অনুমতি দিয়া হৈছে মহিলা আৰু 15 বছৰ তলৰ শিশুক কেৱল অনুমতি দিয়া হৈছে তেওঁলোকৰ ক্ষেত্ৰত এই নিয়ম প্ৰযোজ্য নহয় 9 আগষ্টৰ পৰা 18 আগষ্ট পৰ্যন্ত এই কঠোৰ নীতি নিয়ম গোলাঘাটত বাহাল থাকিব আৰু গোলাঘাট জিলা প্ৰশাসনৰ ফালৰ পৰা আজিৰ দিনটোত এই জাননী জাৰি কৰা হৈছে স্বাধীনতা দিৱসৰ প্ৰাক্ষণতে এতিয়া কঠোৰ হৈছে গোলাঘাট জিলা প্ৰশাসন আৰু গোলাঘাট জিলা দণ্ডাধীশৰ তৰফৰ পৰা জাননী জাৰি কৰা হৈছে এটা অতি গুৰুত্বপূৰ্ণ খবৰ জিলা দণ্ডাধীশৰ ফালৰ পৰা জাননী জাৰি কৰা হৈছে আৰু 9 আগষ্টৰ পৰা 18 আগষ্ট পৰ্যন্ত এই দহ দিনত এই নিয়ম গোলাঘাটত প্ৰযোজ্য হৈ থাকিব স্বাধীনতা দিৱসৰ প্ৰাক্ষণতে এইদৰে কঠোৰ স্থিতি গ্ৰহণ কৰিছে গোলাঘাট জিলা প্ৰশাসনে